উখা টাউনৰ চিকেন ষ্টৰ এই মাছটো পায় ইয়াতে ৱেলকাম টু উখা টাউন আৰু বন্ধুসকল উখা টাউন এক্সপ্ল'ৰ কৰোঁ ৰাতিপুৱা উখা টাউনত দাদাহঁতৰ লগত এয়া উখা টাউনৰ মাছৰ বজাৰ এয়া চিকেন উখা টাউনৰ গলিয়ে গলিয়ে দাদাৰ লগত এ দাদা দাদা দাদাহঁতৰ ঘৰত আহিছোঁ আজি উখা টাউনলৈ বৌৱে ভাত বনাই আছে আমাৰ কাৰণে গাহৰি দি দাদা হেল্ল' কওক না এবাৰ হেল্ল' হেল্ল' গুড মৰ্ণিং গুড মৰ্ণিং উখা টাউন পেৰা আছে আজি অঁ আজি ফোন আছিল আজি ফোন আছে বন্ধু কালি থাকিব লাগিছিল না কালিয়ে চানডে চানডে কাম নকৰে হয় অঁ কালিও বন্ধ থাকিব ন দাদা কালি বন্ধ থাকিব অঁ এইটো উখা টাউনৰ গাহৰি বজাৰ আছে এইটো গাহৰি শিৱ মন্দিৰ আছে এইটো উখা টাউনৰ শিৱ মন্দিৰ আছে এইটো এতিয়া উখা টাউনৰ অট' ষ্টেণ্ড আৰু লগতে সেইটো দেখিছে যে ক্লক টাৱাৰ এইটো উখা টাউন আছে উখা টাউনটো শ্বিলঙৰ নিচিনা এয়া হ'ল নাগালেণ্ডৰ উখা টাউন এই নাগালেণ্ডৰ দিদীৰ ঘৰত পুৰা ট্ৰেডিশ্যনেল চালাদ বনাই আছে দিদীয়ে এয়া আৰু এইটো আপোনাৰ গাহৰি মাংস বনাই আছে গাহৰি মাংস ভাত বনাইছে গাহৰি মাংস বনাইছে ঘৰত লাঞ্চ দাদা